আপোনালোকৰ মাধ্যমেৰে সমূহ অসমবাসী ৰাইজক জাতীয় আত্মাৰ দ্বাৰা উদ্বুদ্ধ আৰু ৰাষ্ট্ৰীয় সংহতি ৰাষ্ট্ৰীয় একাত্মতাত বিশ্বাসী সনাতন হিন্দু ধৰ্ম দৰ্শনত বিশ্বাসী ভাৰতীয় সংবিধানত বিশ্বাসী ভাৰতীয় ধৰ্ম নিৰপেক্ষতাত বিশ্বাসী আৰু নিজকে ভাৰতীয় হোৱাৰ যি ভাৰতীয় বুলি যি গৌৰৱ অনুভৱ কৰে আৰু আৰ্টিকুল ফিফটি ওৱান এট নিৰ্ধাৰিত কৰা যি ভাৰতীয় নাগৰিকৰ মৌলিক দায়িত্ব সেই দায়িত্ব পালন কৰা প্ৰতিগৰাকী সনাতনীক প্ৰতিগৰাকী অসমীয়াক হৃদয়ৰ সমস্ত সত্ৰৰে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কাৰণ তেওঁলোকে যিধৰণে অসমৰ চাৰিওফালে খ্ৰীষ্টিয়ান মিছনেৰীৰ দ্বাৰা পৰিচালিত স্কুলসমূহত চলাই থকা তেওঁলোকে খ্ৰীষ্টিয়ানিটিৰ প্ৰচাৰ প্ৰসাৰ কৰি থকা যিটো কথা কাৰণ খ্ৰীষ্টিয়ানিটি ইজ এ এক্সক্লুচিভ ৰিলিজিয়াছ প্ৰেক্টিচেছ যিবোৰ তেওঁলোকে কৰিছে আৰু সেই স্কুলবোৰ পাব্লিক স্কুলছ অল দ্য খ্ৰীষ্টিয়ান মিছনেৰী ৰুল্ড স্কুলছ আৰু পাব্লিক স্কুলছ দিজ আৰ নট ন'টিফাইড এণ্ড ৰিকগনাইজ ৰিলিজিয়াছ ইনষ্টিটিউচনছ এইবিলাক ইছলামিক মাদ্ৰাছাৰ নিচিনা ন'টিফাইড ধৰ্মীয় অনুষ্ঠান নহয় এইবিলাক পাব্লিক স্কুল সাধাৰণ স্কুল সাধাৰণ ৰাইজৰ স্কুল গতিকে সুপ্ৰিম ক'ৰ্টৰ দুহেজাৰ সোতৰ চনৰ জাজমেণ্ট আছে যে তেওঁলোকে কোনো ধৰণৰ কোনো ধৰ্মৰ এক্সক্লুচিভলি তেওঁলোকে প্ৰম'ট কৰিব নোৱাৰে প্ৰাইভেট ইনষ্টিটিউচনেও নোৱাৰে আৰু তেওঁলোকে যি মাইনৰিটি দোহাই দিছে মাইনৰিটি দোহাই দিয়া মানে আৰ্টিকল ফিফটি ওৱান এ নস্বাদ কৰা নহয় আমি কথাখিনি স্পষ্ট কৰিছোঁ আৰু আমাৰ কথাখিনি চাওক আমি খ্ৰীষ্টিয়ান ধৰ্ম বা জীচাছ খ্ৰাইষ্টৰ বিদ্বেষী নহয় আৰু খ্ৰীষ্টান ধৰ্মৰ বিৰুদ্ধে আমি কোনো প্ৰপগেণ্ডা কৰিব খোজা নাই কিন্তু আমাৰ কথা স্পষ্ট যে শিক্ষা অনুষ্ঠানক শিক্ষা অনুষ্ঠান হৈ থাকিবলৈ দিয়ক আৰু দিব লাগিব কাৰণ তেওঁলোক যদি ভাৰতীয় নাগৰিক হয় খ্ৰীষ্টিয়ান মিছনেৰীসকল এইটোও তেওঁলোকৰ সাংবিধানিক দায়িত্ব যে তেওঁলোকে নিজৰ ধৰ্ম পালন কৰাৰ লগতে ভাৰতৰ সভ্যতা সংস্কৃতি ভাৰতীয় ঐতিহ্য ভাৰতৰ অখণ্ডতা ভাৰতৰ সাৰ্বভৌমত্বৰ প্ৰতি তেওঁলোকে সন্মান প্ৰদৰ্শন কৰিব লাগিব তেওঁলোকে আগুৱাই নিব লাগিব সেই তেওঁলোকৰ মৌলিক দায়িত্ব আৰু যদি নকৰে সেইটো নিশ্চিত হ'ব যে তেওঁলোকে ভাৰত বিৰোধী তেওঁলোকে সংবিধান বিৰোধী আৰু তেওঁলোকে ভাৰত বিৰোধী কাৰ্যকলাপ লিপ্ত হৈছে তেওঁলোকে ষড়যন্ত্ৰকাৰী গতিকে আজি আপোনালোকক কৈছোঁ অসমৰ সেইসমূহ ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে বিভিন্ন সময়ত নিজৰ মনৰ প্ৰতিবাদ প্ৰকাশ কৰিবলৈ অসমৰ বিভিন্ন ঠাইত তেওঁলোকে পোষ্টাৰ লগাইছে যে মানে প্ৰতিবাদৰ এটা এটা পদ্ধতি প্ৰতিবাদ কৰিছে তেওঁলোকে তাৰ কাৰণে আমি আন্তৰিকতাৰে তেওঁলোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সমূহক আমি কৈছোঁ সমূহ জাগ্ৰত জনতাক কৈছোঁ খ্ৰীষ্টিয়ান মিছনেৰীসকলৰ যোগ্য সমাজকো কৈছোঁ আপোনালোকে খ্ৰীষ্টিয়ান ধৰ্ম যিটো ব্যৱস্থা কৰক ৰাজ্যৰ বিভিন্ন ঠাইত কৰক আমাৰ ক'বলগীয়া নাই কিন্তু শিক্ষা অনুষ্ঠান শিক্ষা অনুষ্ঠান হিচাপে গঢ় দিয়ক তাত কোনো কাৰণত চাৰ্চ থাকিব নোৱাৰে সেইখন ধৰ্মীয় অনুষ্ঠান নহয় দিছ ইজ লাউড এণ্ড ক্লিয়াৰ শিক্ষা অনুষ্ঠান ধৰ্ম অনুষ্ঠান নহয় আপোনালোকে ধৰ্ম অনুষ্ঠান বেলেগে ক'ৰবাত পাতক তাত আমাৰ ক'বলগীয়া নাই কিন্তু শিক্ষা অনুষ্ঠানত ধ চাৰ্ছ আঁতৰাব লাগিব শিক্ষা অনুষ্ঠানৰ পৰা আপোনালোকে সাজপাৰ আঁতৰাব লাগিব তাত যিকোনো ধৰণৰ ধৰ্মীয় চিন্তা চৰ্চা হ'ব নোৱাৰিব নোৱাৰিব এইটো সংবিধানে কৈছে ছুপ্ৰিম ক'ৰ্টৰ জাজমেণ্টে কৈছে আৰু এইটো কৰি আপোনালোকে নিউ ইডুকেশ্যন পলিচি ভায়লেট কৰিছে এইটো কৰি আপোনালোকে আৰ্টিকুল ফৰ্টিন আৰ্টিকল ফিফটিন নষ্ট কৰিছে আৰু ভাৰতৰ যিটো ধৰ্ম নিৰপেক্ষতাৰ যিটো স্বৰূপ সেই স্বৰূপক নস্বাদ কৰিছে এতিয়া আমাৰ কথা হ'ল অসমৰ জনগণে যি আগ্ৰহ দেখুৱাইছে বিষয়টোৰ প্ৰতি মই এইটো বিশ্বাস কৰিছোঁ ভাৰতৰ জনগণৰ হৃদয়ত অসমীয়া জনগণৰ হৃদয়ত এতিয়াও জাতীয় আত্মা হেৰাই যোৱা নাই অসমীয়া জাতীয় বোধ অসমীয়া ৰাষ্ট্ৰৰ প্ৰতি যি সমৰ্পণ সেই সমৰ্পণে গা কৰি উঠিছে সেয়া যে কৈছে সুপ্ত অৱস্থাত আছিল সকলো মাথো এটি ফিৰিঙতিৰ প্ৰয়োজন আছিলে আৰু সেই ফিৰিঙটি আমাৰ বক্তব্যই হয়তো ৰাইজৰ মনত শুকাই থকা ৰাইজৰ ভিতৰত সোমাই থকা খ্ৰীষ্টান মিছনেৰী স্কুলত পঢ়াইছে ঠিকেই ত' তাৰমানে নিজৰ সত্তাকটো অসমীয়াই বিক্ৰী কৰিব নোৱাৰে বেলেগ কোনোবাই কৰিলেও অসমৰ অসমীয়াই অসমৰ সনাতন সমাজে ভাৰতৰ সনাতন সমাজে নিজৰ সত্তাক বিক্ৰী কৰিব নোৱাৰে আপোনালোকে পঢ়াওক কিন্তু খ্ৰীষ্টান মিছনেৰীসকলে ধৰ্মীয় চিন্তা চৰ্চা ধৰ্মীয় সাজপাৰ সকলো তেওঁলোকৰ তাৰ পৰা আঁতৰাব লাগিব আৰম্ভণি হৈছে আৰু শক্তিশালী হ'ব এই আন্দোলন গণ আন্দোলন হ'ব গণ আন্দোলনৰ ৰূপ ল'ব লাহে লাহে কিন্তু আপোনালোকক জনাইছোঁ যিহেতু সৰু সৰু ল'ৰা ছোৱালী নহয় আমাৰ এই ল'ৰা ছোৱালী পৰীক্ষা চলি আছে মেট্ৰিকৰ পৰীক্ষা হায়াৰ ছেকেণ্ডেৰীৰ পৰীক্ষা গতিকে আমি এইখিনি সময়ত ৰাজপথলৈ বা স্কুলসমূহলৈ আমি কোনো ধৰণৰ আমাৰ তেনেকুৱা একো কাৰ্যসূচী নাথাকিব কিন্তু ৰাইজৰ মাজত সচেতনতা বৃদ্ধি কৰিবলৈ জনজাগৰণ কৰিবলৈ গণতান্ত্ৰিকভাৱে আমি ব বদ্ধপৰিকৰ আমি সেই কাম কৰি যাম সকলোকে আগ্ৰহ কৰিছোঁ অনুগ্ৰহ কৰিছোঁ সকলোৱে আগবাঢ়ি আহাওক একত্ৰিত হওক শক্তিশালীভাৱে এই যিটো ধৰ্ম ধৰ্মীয় শিক্ষা প্ৰদান যি কৰিছে শিক্ষাৰ নামত ইয়াৰ এই ব্যৱস্থাৰ পৰিৱৰ্তন হ'বই লাগিব এই ব্যৱস্থাৰ পৰিৱৰ্তন হ'বই লাগিব আকৌ কৈছোঁ আমি খ্ৰীষ্টিয়ান ধৰ্ম বা খ্ৰীষ্টিয়ান মিছনেৰীসকলৰ আমি বিৰোধী নহয় কিন্তু তেওঁলোকৰ চিন্তা তেওঁলোকক আচৰণ তেওঁলোকে শিক্ষাৰ নামত যি কৰিছে ভাৰত বিৰোধী কাম কৰিছে আমি তাক বিৰোধ কৰিছোঁ আৰু সেই বিৰোধ থাকিব পুনৰ এবাৰ অসমৰ সনাতন সমাজখনক হৃদয়ৰ সমস্ত সত্ৰাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোকে কৈছোঁ আপোনালোক সকলো ওলাই আহক নিজৰ নিজৰ ভাষা নিজৰ নিজৰ প্ৰতিবাদৰ ভাষা আপোনালোকে প্ৰকাশ কৰক উপস্থাপন কৰক আফটাৰ অল আমি মানুহ নহয় আমি ভাৰতৰ মানুহ আমি গৌৰৱী বানো যে আমি ভাৰতত জন্মগ্ৰহণ কৰিব পাৰিছোঁ সেই মোৰ ভাৰতীয় বন্ধুসকল সেই মোৰ আই বাই বন্ধু সকলোকে কৈছোঁ ওলাই আহক মনৰ কথা শুনক আত্মাৰ কথা শুনক আত্মাৰ চিন্তা কেৱল ভাৰতবৰ্ষত আছে আত্মাৰ চিন্তা পৃথিৱীৰ ক'তো নাই গতিকে এই পৃথিৱীত জন্মগ্ৰহণ কৰিছে ভাৰতত গতিকে আত্মাক বিক্ৰী কৰি আত্মাৰ সত নষ্ট কৰি আমি কেতিয়াও আগবাঢ়িব নোৱাৰোঁ কৈছে নহয় এই গোটেই ব্যৱস্থাটোৱে মৰেলি আমাক নষ্ট কৰিছে যদি খ্ৰীষ্টিয়ান মিছনেৰী এতিয়াও এইটো কণ্টিনিউ কৰি থাকে তেওঁলোকৰ ধৰ্মীয় আচৰণ তেতিয়াহ'লে আমি জানিম খ্ৰীষ্টিয়ান মিছনেৰীয়ে মৰেলি ইনজাষ্টিছ কৰিছে ফৰ দ্য ছ'চাইটি ছ'চিয়েলি ইনজাষ্টিছ কৰিছে চাইক'লজিকেলি ইনজাষ্টিছ কৰিছে স্পিৰিচুৱেলি ইনজাষ্টিছ কৰিছে কালচাৰেলি ইনজাষ্টিছ কৰিছে এণ্ড দে আৰ ডুইং ইনজাষ্টিছ টু দ্য লেণ্ড অফ দিছ ভাৰত গতিকে তে যিসকলে কেৱল নিজৰ কথাটোকে একমাত্ৰ আৰু সৰ্বশ্ৰেষ্ঠ বুলি আগুৱাই নি ভাৰতৰ সমস্ত সত্তা নষ্ট কৰিব খোজে তেনেকুৱা লোকক কি ধৰণে শাস্তি দিব লাগে সেইটো অসমৰ জনগণে বিবেচনা কৰিব আৰু যিধৰণে কৰিছে পুনৰ এবাৰ কৰিছোঁ ওলাই আহক সকলো আমি সকলোৱে গণতান্ত্ৰিকভাৱে যি প্ৰতিবাদ কৰিছোঁ আমি প্ৰতিবাদ কৰিম সাংবিধানিকভাৱে গণতান্ত্ৰিকভাৱে আইনৰভাৱে আৰু কিছুদিন আমি অপেক্ষা কৰিছোঁ পুনৰ মুখ্যমন্ত্ৰীলৈ লিখিছোঁ আমি আকৌ লিখিম আমি মুখ্য সচিবলৈ লিখিম ৰাজ্যপাললৈ লিখিম ইতিমধ্যেই লিখিছোঁ পুনৰ লিখিম তেওঁলোকে কি কৰে চাম কাৰণ তেওঁলোক আমাৰ গাৰ্জেন তেওঁলোকে যদি একো নকৰে পিছত কিন্তু তেতিয়া আমি কেনেকৈ দুখী হ'ম বাৰু কওকচোন কাৰণ মোৰ ভাৰতৰ সংবিধানে যি দায়িত্ব দিছে সেয়া আপোনাকো দিছে সেয়া মুখ্যমন্ত্ৰীকো দিছে সেয়া ৰাজ্যপালকো দিছে সেয়া প্ৰধানমন্ত্ৰীকো দিছে সেয়া প্ৰত্যেকগৰাকী সাংবাদিকক দিছে সেয়া প্ৰত্যেকগৰাকী খ্ৰীষ্টান মিছনেৰী স্কুলত থকা শিক্ষকক দিছে অভিভাৱকক দিছে সকলোৱেই ভাৰতৰ সংবিধানমতে কাম কৰক নিউ এডুকেশ্যন পলিচিমতে কাম কৰক আমাৰ ক'ব লগা একো নাথাকিব যদি নহয় তেতিয়াহ'লে কিন্তু আমাক বেয়া নাপাব নমস্কাৰ